কৃষ্ণ কৃষ্ণ বাপ বান্ধব আই মাতৃ সকল বন্ধু বান্ধবী সকল নমস্কার সুপ্রভাত। ভাগবত শ্রীমৎ ভাগবত পুরাণ দশম স্কন্ধর প্রথম অধ্যায়ের আরম্ভ করছি। পিছর অংশত পরীক্ষিত রজা আর শুকমণির বার্তালাপ চলি আসলে কে মই পূর্ণ ব্রহ্ম অবতার শ্রীকৃষ্ণর বিষয়ে জানিব বিচার। তেও কেনে জন্ম পালে, তেওঁর জীবনত কি কি হল, কি কি তেও করিলে, কেনে তেও বসুমতির ভার হরিলে, সেইবিলাক কথা মই জানিব বিচার। তো শুকমণিয়ে খুব আনন্দ মনে তেও কবলে ধরে, তারপরে মই আরম্ভ করিম। কৃষ্ণ শ্রীমন্ত শঙ্কর হরি ভকতর জনাজে নকল্পতরু তাহান্ত বিনয় নাই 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 আমার পরামস গুরু রাম আমার পরাম গুরু কৃষ্ণ হংকর গুরু হরে রাম রাম কৃষ্ণ। ইয়ার পিছত ফুকমণিয়ে কৃষ্ণ পূর্ণ ব্রহ্ম অবতারের কথা আদির পরা অন্তলৈকে কবলে আরম্ভ করে। কৃষ্ণর চরিত্র আবে শুনিও উৎসুকে ওহি বলি কহিবা করম্ভিলা হোকে উপজিলা রাজা হইয়া দৈত্য সংখ্যাত ও বলরদর পত করে সন্ত কবিঘাত ও তার ভার হহিবে ন পারি বসুন্ধরী ও ব্রহ্মাত হরণ লইলা ধেনু রূপ ধরি। আরম্ভ করলে কবলে কৈছে এই পৃথিবীত দৈত্যস্বরূপ নৃপতিবিলাকৰ জন্ম হৈছিল, মানে অসুৰ স্বভাৱৰ ৰজাবিলাকৰ জন্ম হৈছিল আৰু তেওঁলোকে ৰজা হৈ নিজৰ পৰাক্ৰম নিজৰ বীৰত্ব দেখুৱাই সাধাৰণ মানুহবিলাকক তেওঁলোকতকৈ নিৰ্বলী মানুহবিলাকক বহুত অত্যাচাৰ কৰিছিলে আৰু সেই অত্যাচাৰ ইমান বাঢ়ি গৈছিল, তেওঁলোকৰ সংখ্যা ইমান বাঢ়ি গৈছিল, পৃথিবী পশুমতী আই মানে সেই অধর্মী ৰজাবিলাকৰ ভৰত তেওঁ মানে জলত ডুব যাওঁ হৈছিলে পৃথিবী। তেওঁ ধেনু রূপ ধরিলে, পৃথিবীয়ে ধেনু রূপ ধরিলে, গায়াজনীর রূপ ললে, গায়াজনীর রূপ লৈ ব্রহ্মাত শরণ ললে আর সকল কথা ব্রহ্মাক করে তুমি তো সকলো জানা বিধাতা প্রভু, যে বসুমতির ভার কেন বাড়ি গেছে, মোর ওপর কেনকে ভার বাড়ি গেছে অধর্মীবিলাকর মই কেন সহ্য করি, তুমি তার একটা উপায় করব লাগে। আর ধরে ব্রহ্মার তেও শরণ লোলে গে রাম তনু ভয় লাখিন ও পিড়িলে ক গুরু ভরে ও তিনটি আছে মুখ আতি লুত কর ধারে। তো মানে গরু রূপে গায়াজনীর রূপত ব্রহ্মার ওসর শরণ লৈছে, সেই গায়জনীর যেন বহুদিন খাবলে নোপা গায়জনীর কেনকা অবস্থা হয়, গোটে হাড় চালে লগা হয়ে গেছে, তারপর তো মানে চকুলোরে অহরস চকুলো বই গালে মুখে গোটেই শরীরটোরে তোর ভিগি গেছে, এনেকা অবস্থা তেও ব্রহ্মার ওসর মানে নিবেদন করেছে। হুমা হুমি কান্দিলা মনত মহারাগে ও নিবেদিলা দুঃখ হবে বিধাতার আগে ও পাশে ব্রহ্মা দেবে দুঃখ দেখি পৃথিবীর ও ত্রিদশে সহিতে গয়লা ক্ষীর দধিতির। তো আহি ব্রহ্মার শরণ লয় একদম শুকাই কান্দি সকলোখিনি দুঃখ কথা কলে। তো ব্রহ্মায় কি কইলে সকলো দেৱতাৰ সৈতে গৈ ক্ষীৰ নদী ক্ষীৰ সাগৰৰ পাৰলৈ গ'ল, তাত ভগৱন্তক
আরাধনা করে তেলুটে ক্ষীরসাগর, তাতেই ভগৱন্তৰো বাস হয় ক্ষীরসাগরত। তেওঁ তাত সোনকালে আহে বুলি কয়, গতিকে তেওঁ ক্ষীরসাগরৰ বেপাৰলৈ গৈ গোটেই দেৱতাসকলৰ সৈতে ব্ৰহ্মাজে কালে গ'ল। ও লাগিলা হা মন্ত্ৰে মাধৱক আৰাধিত, শুনিলা কাশী বাণী ব্ৰহ্মা সমাধিত, ও পাশে ত্ৰিদশক ব্ৰহ্মা বুলিলা বচন, বিষ্ণুৰ আদেশ শুনিও ক দেৱগণ। ব্ৰহ্মা একদম এনেকৈ তপস্যাত বহিল, ভগৱন্তক আৰাধনা কৰিলে, আৰু সেই আৰাধনা কৰোঁতেই বসুমতীৰ যিটো অৱস্থা সেই কথাটো তেওঁ ভগৱন্তক স্মৰণ কৰাইছে। আৰু ভগৱন্তই তেওঁ সমাধিতেই কিছু কথাৰ আদেশ দিলে, তাৰপিছত তেওঁৰ সমাধি ব্ৰহ্মাৰ সমাধিৰ পিছত তেওঁৰ আদেশৰ পিছতেই সমাধি ভংগ কৰি তাৰপিছত তেওঁ দেৱতাসকলক ক'বলৈ ধৰিলে, বিষ্ণুৰ আদেশ দেৱতাসকলক তেওঁ ক'বলৈ ধৰিলে। অপাশে ত্ৰিদশক ব্ৰহ্মা অপুনিলা বচন, অ বিষ্ণুৰ আদেশ শুনিও ক দেৱগণ। বিষ্ণুৰ আদেশ শুনা, বিষ্ণুৱে কি কৈ গ'ল? অসংহাৰিবা ভৰি পৃথিৱীৰ মহাভাৰ, অ তুমি হবু হোৱা যদু কুলে অৱতাৰ। তো হৰিয়ে নিজে আহি পূৰ্ণ ব্ৰহ্ম অৱতাৰ লৈ মুখমতীৰ ভাৰ হৰণ কৰিব, আৰু তোমালোকে কি কৰা, গোটেই দেৱীবিলাক তোমালোক গৈ যদু বংশত জন্ম লোৱাগৈ, তাতে আহি হৰিয়ে লীলা খেলা কৰিব আৰু মুখমতীৰ ভাৰ হৰণ কৰিব। অ বাসুদেৱ গৃহত সাক্ষাত নাৰায়ণ, উপজীৱা অৱশ্যে শুনিও দেৱগণ। তোমালোকে যদুকুললৈ গৈ জন্মগ্ৰহণ কৰা, তাৰপিছত বাসুদেৱৰ গ্ৰহত নাৰায়ণে সাক্ষাতে গৈ জন্মগ্ৰহণ কৰিব কৈছে। অতানে অৰ্থে দিব্য নাৰী গণ হওক জাত, ও আগে উপজীৱা গয়া অনন্ত সাক্ষাত। গতিকে তোমালোক দেৱতাসকলো তালৈকে গৈ যদু বংশত জন্ম লোৱা, আৰু তোমালোকৰ কাৰণে এই দিব্য নাৰীগণ আমাৰ যিমান দেৱী আছে সকলো গৈ তাত জন্মগ্ৰহণ কৰক, তাত দুয়োটা মিলনত তাত সকলোখিনি সেই নাটকখন আৰম্ভ হ'ব। দুয়োটাৰ মিলনতেই পুত্ৰ পুত্ৰী জন্ম হ'ব আৰু ভগৱন্তই তাতেই তেওঁৰ লীলা কাৰ্য কৰিব। বিষ্ণুৰ আদেশ, কৃষ্ণ আগে উপজীৱ গৈ অনন্ত সাক্ষাত, গতিকে দিব্য নাৰীগণ তোমালোকে তাতে যোৱা, তোমালোকে যদুকুলতে জন্মগ্ৰহণ কৰিবা, আগতে অনন্তই গৈ তাত জন্মগ্ৰহণ কৰিব। বাসুদেৱৰ ঘৰত ৰোহিণীৰ গৰ্ভত জন্ম হয় তেওঁৰ, তাৰ প্ৰতি অনন্ত ভগৱান গৈ জন্মগ্ৰহণ কৰিব। বিষ্ণুৰ আদেশে যুগ মায়া ভগৱতী, কাৰ্য সাধিবা কপ্ৰতি হৈবা উতপতি। তাৰপিছত বিষ্ণুৰ আদেশত যুগমায়া ভগৱতীও গৈ পেলাই যুগমায়া হৈ ভগৱতী মাই তাত গৈ তাতেই জন্ম লাভ কৰিবগৈ। অ এহি বুলি ব্ৰহ্মা দিয়া দেৱক আদেশ, ভূমিক আশ্বাস বাণী বুলি শেষ, অখণ্ডিবা তোমাৰ মহা দুখ দেৱ হৰি, খেদ পৰিহৰি সুস্থ হৈও বসন ধৰে। অ এহি বুলি নিজ থানে গইলা সৃষ্টি কৰে, শুনিও কেন কথা ভৈলা তাত পৰে। এইখিনি কথা তেওঁ ক'লে, অনন্ত গৈ আগতে জন্মগ্ৰহণ কৰিব, তাৰপিছত যুগমায়া ভাগৱতী মা গৈ যুগমায়াৰূপে জন্মগ্ৰহণ কৰিব। সেইখিনি কথা তেওঁলোকে দেৱ আৰু দেৱতা আৰু দেৱীবিলাকক শুনালে, তাৰপিছত ব্ৰহ্মা নিজৰ থানলৈ ভূমিক আশ্বাস কৰি তেওঁ নিজৰ থানলৈ গুচি গ'ল। বসুন্ধৰীক ক'লে, তুমি চিন্তা নকৰিবা, তুমি সুস্থিৰ হৈ থকা, তুমি নিজৰ থানলৈ যোৱা আৰু তোমাৰ সকলো ভাৰ, তোমাৰ সকলো দুখ ভগৱন্তই দূৰ কৰিব। এইবুলি বিধাতা নিজৰ থানলৈ গুচি গ'ল আৰু দেৱতাবিলাকো দেৱ দেৱীবিলাকো নিজৰ নিজৰ থানলৈ গুচি গ'ল। ইয়াৰ পিছত কি হৈছে, দৈৱকীৰ লগত বসুদেৱৰ বিবাহ। দৈৱ বাণী শুনি কংসে দৈৱকীক বধ কৰিবলৈ উদ্যত,
দৈবকীৰ লগত বসুদেৱৰ বিবাহ হয়। দৈববাণী আৰোহে বিবাহৰ পিছতেই কংসই দৈববাণী শুনে। কি শুনিলে? এই শুনাৰ পিছত তেওঁ নিজৰ ভগ্নী দৈবকীক বধ কৰিবলৈ উদ্যত হৈছিল। স্বৰ্গত অধিক থান মথুৰা নগৰী একো কালে যাপন শাৰদ দেৱ হৰি পৃথিৱীৰ মধ্যত উপমা নাহি যাৰ মুখ পাত ভয় হবে যাদৱ প্ৰজাৰ। তো মথুৰা নগৰীৰ অকণমান বৰ্ণন হৈছে। এইটো বোলে খুব সুন্দৰ নগৰ আৰু একদম স্বৰ্গত অধিক বুলি কয়। স্বৰ্গতকৈ সুন্দৰ পৃথিৱীত মানে এনেকুৱা ঠাণ্ডাৰ আৰু ক'তো উপমা নাই, তেওঁৰ তুলনা আৰু ক'তো কৰিব নোৱাৰে। আৰু যাদৱ প্ৰজাবিলাকে হ'ল তাত মুখ্য প্ৰজা আৰু তেওঁলোকৰে তাত ৰাজ চলিছিলে। অ সেহি মথুৰাতে আশা সুৰ যদুপতি তাহানে তনয় বসুদেৱ মহামতি। সেই মথুৰাতে সুৰ নামৰ এজন যদুপতি আছে, সুৰ সেন, তেওঁৰ ঘৈণীয়েকৰ নাম মাৰিষা। সেই সুৰ সেনৰে পুত্ৰ বসুদেৱ, তেওঁ খুব বিষ্ণু ভক্ত, তেওঁ মহামতি, তেওঁ মহাজ্ঞানী। অনেক সাদরে তাঙ্ক আনিয়া গৃহক দৈবকীক বিহারঙ্গে দিলন্ত দৈবক রত্নে জাতিষ্কার রথ দুই নবহত উৎসর্গী যৌতুক দিলা কন্যার লগত পুন্ধর হাজার ঘোড়া হস্তি হত সারি ও দিলা দুই শত দাখিয়াতি সুকুমারী। সেই বসুদেৱৰ সৈতে ঘোষ বংশৰ ছোৱালী, ঘোষ বংশৰ ছোৱালীক দেৱী দৈৱকীক বসুদেৱৰ সৈতে বিবাহ দিয়ে খুব অতিৰংগ মানে। আৰু দৈৱকীৰ ককায়েক হ'ল কংস। কংস হ'ল ঘোষ বংশৰ উগ্ৰসেনৰ পুতেক, তেওঁ ৰজা। আৰু সেই কংসই তেওঁৰ ভনীয়েক দৈৱকীক বাসুদেৱৰ সৈতে বিবাহ দিলে। কাৰণ দুইখন ঘৰৰে, দুয়োটা পৰিয়ালৰে খুব মিত্ৰতা আছিল, খুব বন্ধুত্ব আছিল, কাৰণে তেওঁলোকে চাই মেলি বাসুদেৱৰ সৈতে দৈৱকীক বিবাহ দিয়ে। আৰু তাত খুব সোণ গহনা, সোণ ৰত্নবিলাকত নাও ভৰি ভৰি তেওঁক মানে যৌতুক দিয়ে। তাৰপিছত 15,000 ঘোঁৰা, 4,500 হাতী, 200 তো অতি সুন্দরী সুন্দরী দাখি দিলে দৈবকীর বিবাহ ককায়কতে, মানে তাকে যৌতুক দিলে। এইখানে কথা কয়েছে। ও বিবাহ বিহা করি বসুদেব গৃহে যাইবে শীতে রথ তো সরিলা গইয়া দৈব কি হহিতে। বিবাহ হয়ে গেল, খুব মহাভয়ভরে বিয়া বিবাহ হৈ গ'ল। বিয়াৰ পিছত ৰাতিপুৱা মানে কন্যা বিদায় হৈছে, তো বাসুদেৱে নিজে ৰথত গৈ উঠি দৈৱকীৰ সৈতে এই ৰথখন কন্যা ৰথ। ও দেখি কংস ৰাজা ভগিনীৰ প্ৰীতি কৰি ৰথে চৰি ঘোঁৰাৰ ধৰিলা বাঘ জৰি। কংসই মানে ভগিনীক দৈৱকী খুব মৰম কৰিছিল, তেওঁৰ আত্মান স্বৰূপ আছিল দৈৱকী, খুব মৰম কৰিছিল। গতিকে ভনীয়েকক, তেওঁ ভনীয়েকৰ ৰথখন, বৰ কইনাৰ ৰথখন তেওঁ নিজে উঠি ঘোঁৰাৰ লেকামত ধৰি ঘোঁৰা চলাবলৈ উদ্যত হ'ল। ৰাম বেঢ়ি যাই সুবৰ্ণৰ ৰথ এক হত অমৃদংগ গোমুখ শংখ বাৱে নানা মত ঘোঁৰা ডকাই যাই কংখ চৰিয়া ৰথত শুনিলা আকাশী বাণী যাহন্তে পথত। তেওঁ মানে কংসই নিজেই ৰথখন চলাই যাবলৈ ধৰিলে। চাৰিওফালে একদম সোণৰ ৰথবিলাক ৰজা নেপতি পালি পহৰীয়াই আগুৰি লৈ ঢোল মৃদংগ বজাই তেওঁলোকক লৈ গৈ আছিলে বেঢ়ি লৈ। কিন্তু যাওঁতে কংসই কি কলে, আকাশী বাণী এটা শুনিলে। ৰথখন চলাই গৈ থাকোঁতে তেওঁ আকাশী বাণী শুনিলে। অজাক লয়া যাহ কংখ শুনরে অজ্ঞান ও এহি অষ্টম পুত্রে তোর লইবে প্রাণ।
সাংঘাতিক কথা এটা তেওঁ শুনিলে আকাশবাণীৰ পৰা, তে হে অজ্ঞানী হে মূৰ্খ, তই যাক লৈ গৈ আছা মানে তোৰ হে যে ভগিনী, তোৰ ভণ্টী, তাইৰে গৰ্ভৰ পৰা জন্ম হোৱা অষ্টম পুত্ৰই তোৰ প্ৰাণ ল'ব বুলি কৈছে কংস। কংস এনেই ক্ৰূৰ স্বভাৱ, অসুৰ স্বভাৱ আছিল তেওঁৰ, খন্তেকতে খং উঠি বধ কৰি দিয়ে, খন্তেকতে শান্ত হৈ কাৰোবাক ক্ষমাও কৰি দিয়ে, এনেকুৱা ধৰণৰ ক্ৰূৰ স্বভাৱৰ তেওঁ দৈত্য স্বভাৱৰ আছিলে। অসুনীয়া নিষ্কল কংসে অ খান্দা লৈলা তুলি, দৈব কিৰকে শত ধৰিলা কাঠ বুলি। তেতিয়াই মানে তেওঁ সুধিলে মোৰ মৃত্যু, ইয়েৰ গৰ্ভৰ পৰা অষ্টম পুত্ৰই মোৰ মৃত্যু কাল হ'ব, গতিকে ভনী বাই চোৱা নাই, কাষ কেশত ধৰিলে, চুলিত ধৰি তলোৱাৰখন ল'লে কাটিবলৈ উদ্যুত হ'ল। ৰাম ধম আচাৰ কংস ক্ৰূৰ কলক কুলাংগাৰ, বাসুদেৱে দেখয় দৈব কিৰ চিন্তে মাৰ। অধম আচাৰ কংস ক্ৰূৰ কুলাংগাৰ, এইটো অসুৰ স্বভাৱ, তেওঁ ক্ৰূৰ হয়, কুলাংগাৰ হয়, বংশৰ দাগ লগা এটা নিপতি, তেওঁ অধম আচাৰৰ হয়, তেওঁৰ আচাৰ ব্যৱহাৰ অতি অসুৰৰ লিখিয়া, গতিকে দৈৱকী তেওঁ মাৰিবলৈ উদ্যুত হৈছে। এই কথা বাসুদেৱে দেখি তেওঁ কি কৰোঁ কি নকৰোঁকে তেওঁক শান্ত কৰাবলৈ চেষ্টা কৰিছে। বাসুদেৱে ক'লে উপশান্ত কৰি তাংক বুলি না বচন, শুনা মহাৰাজা ঘোষ কুলৰ নন্দন, তুমি যেন ৰাজা তাক অতি জগতে জানে, তোমাৰ গুণ কবিৰ সকলে বখানে, কোনোহতে হান চিন্তিবে খোজামাৰ, অ এক স্ত্ৰী জাতি আৰু ভগিনী তোমাৰ। বোলে হে কংস ৰহা ৰখা ৰখা ৰখা, তুমিতো ঘোষ কুলৰ এটা মানে বিখ্যাত বংশৰ ৰজা, তোমাক ৰজা, তুমি ইমান পৰাক্ৰমী, ইমান জ্ঞানী, তোমাক সকলোৱে জানে, মানে পুৰা ত্ৰিজগতেই তোমাক জানে, তোমাৰ গুণ যশস্যা পুৰা ত্ৰিজগততে ভৰি পৰিছে, এনেকৈ বাসুদেৱে তোষামত কৰি তেওঁক শান্ত কৰিবলৈ ধৰিছে। আৰু তুমি ইমান বীৰ পৰাক্ৰম, তুমি ইমান জ্ঞানী, তুমি ইমান যশস্যাবান, গতিকে তুমি এই অবলা নাৰীক হত্যা কৰিলে তোমাৰ অপযশ লাগিব, তোমাৰ যিটো গুণ, মহৎ গুণ, তাত তোমাৰ কলংক লাগিব। এই অবলা নাৰীক মাৰিব খুজিছা, তাতে ওপৰতে আকৌ তোমাৰ সেয়া মৰমৰ ভনী। কমনে আচৰয় পাপ মৰণ ভয়তে, জন্তুৰ ওপৰে মৃত্যু দেহাৰ লগতে, আজি মৃত্যু হওক নুহি হতে অন্তৰে, অৱশ্যে মৰণ আশয় হবে জগতৰে। তো মৃত্যুৰ ভয়তে এনেকুৱা আচৰণ কৰা ভাল নহয়, সকলোৰে মৃত্যু হয়, জন্তুৰ ওপৰত জন্তুৰো মৃত্যু হয়, সকলোৰে মৃত্যু হয়, আজি মৃত্যু হ'ব, নহ'লে আজি নহ'লে এশ বছৰ পিছত হ'লেও মৃত্যু হ'বই লাগিব, কাৰণ মৃত্যুৱে কাকো এৰি নিদিয়ে, কালে কাকো এৰি নিদিয়ে, এই জগতত সকলোৰে মৃত্যু আছে, এনেকৈ তেওঁ বুজাবলৈ ধৰিলে। আৰু সেই জীৱবিলাক সদায় কৰ্মৰ অধীন, আমাৰ যিটো জীৱ সেয়া কৰ্মৰ অধীন হয়, তেওঁলোকে কৰ্ম কৰিয়ে থাকে, এটা দেহৰ এটা দেহ এৰি অন্য এটা দেহলৈ গুচি যায়, সেইটো দেহ এৰি অন্য এটা দেহলৈ গুচি যায়, ঠিক তেনেকৈয়ে সেই কৰ্মৰ অধীন হয় জীৱবিলাক ঘূৰিয়ে ফুৰে আৰু শৰীৰবিলাকক ত্যাগ কৰি ফুৰে। ৰামৰ পূৰ্ব দেহা আৰু শৰীৰক পাই, যেন যোগে তৃণ পাইলে তৃণ, জীৱৰ মৰণ স্বপ্নে নেৰে নুহি ভিন। এটা পূৰ্ব দেহাক পাই অন্য এটা দেহালৈ গুচি যায়, কাৰণ জীৱ কৰ্মৰ অধীন বুলি কৈছে। যেনে জোকে এডাল বনৰ পৰা অন্য এডাল দেহলৈ অন্য এডাল বনলৈ গুচি যায়, ঠিক তেনেদৰে আমাৰ এই জীৱনটো এটা সপোনৰ দৰে, যিমান সুখ দুখ আমি ভুগি থাকোঁ, যেন সপোনত আমি কিবা এটা দেখা পাইছোঁ, আৰু সপোন ভংগ হ'লেই, স্বপ্নটো ভংগ হ'লেই সকলো শেষ, গতিকে সেই জীৱনটো আমাৰ সপোনৰ দৰেহে, জোকে এডাল তৃণৰ পৰা অন্য এডাল তৃণলৈ গুচি যায়, বনলৈ গুচি যায়, ঠিক তেনেদৰে জীৱটোৱে এই নশ্বৰ দেহটো এৰি এৰি অন্য অন্য দেহত গৈ ঘূৰি ফুৰে, গতিকে মৰিবতো এদিন লাগিবই। কৃষ্ণ
অজিতু জনে কুখদক অসিন্তে আপনার হেন জানি দ্রোহ নিশিন্তিবা কেবে কার। সেই কারণে কৈছে তুমি দ্রোহ নকৰিবা, কারণ আনৰ দ্রোহ যদি চিন্তা কৰা তেনেহলে তোমাৰো তোমাকো আনে দ্রোহ কৰিব। নিজৰ কুশল যদি বিচাৰা, নিজৰ যদি ভাল বিচাৰা, তেনেহলে অন্যক কেতিয়াও অন্যৰ ওপৰত কেতিয়াও অত্যাচাৰ নকৰিবা বা অন্যক কোনো ধৰণৰ দ্রোহ, অন্যৰ প্ৰতি কোনো দ্রোহ চিন্তা কৰিব নালাগে। নহলে সেই অন্যও অন্যজনেও যাক তুমি অপকাৰ কৰিছে, যাক তুমি হিংসা কৰিছে, যাক তুমি অত্যাচাৰ কৰে, সেইজনেও এদিন নিশ্চয় তোমাৰ ওপৰত অত্যাচাৰ কৰিব, অহংকাৰ অত্যাচাৰ কৰিব আৰু অধৰ্মিক তোমাৰ অধৰ্মী কাম কৰিব, তোমাৰ প্ৰতি দ্ৰোহ চিন্তা কৰিব। গতিকে নিজৰ যদি কুশল চিন্তা কৰা তেনেহ'লে আনৰো কুশল চিন্তা কৰিব লাগিব। ইহ পরলোকে নাহি দ্রোহীর কল্যাণ, বিস্তর কহিব কিবা তুমি সর্বজান। এই লোকত, ইহ পরলোকত, এই লোকতো বা পরলোকতো যাকে আনর দ্রোহ চিন্তা করে, আনর হিংসা করে, এইবিলাকৰ কেতিয়াও কল্যাণ নাই বুলি কৈছে। আর তুমি, তোমাকনো মই কিয় বুঝাই আছো, তুমি তো সকলো জানা, তুমি তো জ্ঞানী, তুমি তো সর্বজ্ঞানী, তুমি তো সর্বজ্ঞান বুলি কৈছে, তুমি তো অন্তর্যামী বুলি কৈছে। তোমার হে কনিষ্ঠ ভগিনে জিউ প্রায় হেন জানি আঙ্ক কাটি বা কন জুয়াই। তোমার কনিষ্ঠ ভনী, তোমার আটাইতকৈ সৰু ভন্টি, তোমার যে মানে আত্মা, তোমার যে জিউ, সেই জিউ তুমি কেনেকৈ কাটিবা, তুমি তাক তাইক কথাটো উচিত নহয় বুলি কৈছে। অসমীয়ক রাজা তুমি অদিন দয়াশীল, আগ পাশ চিনাই আৰু বিস্তর বুলিল। গতিকে হে ৰজা, তুমি তো বহুত দিন দয়াশীল, তুমি দুখিয়ার ত্রাণকর্তা, তুমি সকলোকে দয়ার চকুরে চোৱা, তুমি সকলোকে ক্ষমাদান করা, গতিকে তুমি তুমি তোমার ভনীক ক্ষমা করা, এনেকৈ তো বহুত কাকতি মিনতি করবলে ধরলে। অকুরিলা কাকতি তাঙ্ক অনেক কারণে, তথাপি তো দৈব কি কেরিল দারুণে। অনেক কাকতি করার পিছতো যেটা দৈব কি তেও নেরে। অপরম দারুণ কংস ঘাতুক পরাই, ও দেখি বাসুদেব দুনাই চিন্তিলা উপায়। গতিকে কংসর চরিত্রটো বাসুদেবে জানে, গতিকে তেওঁ আৰু চিন্তা কৰিব ধৰিলে দৈৱকে কেনেকৈ বচোৱা যায় আৰু হাতৰ পৰা। যাবে বল বুদ্ধি থাকে অথিৰ কৰি মন, মৃত্যু কতৰিবে লাগি কৰিব যতন। তেওঁ মানে মনটো স্থিৰ কৰিলে, মোৰ যেতিয়ালৈ বল বুদ্ধি থাকে তেতিয়ালৈ দৈৱকীক বচাবলৈ প্ৰাণ তাকি হ'লেও চেষ্টা কৰিব, প্ৰাণপণে চেষ্টা কৰিব। অপুত্ৰক অৰ্পিব বুলি কংস নৃপতিক, ইহাৰ হাতৰ এৰু দৈৱকিক। তেওঁ দ্ৰুতগতিত মগজুত মানে ভাবিবলৈ ধৰিলে, কি কৰোঁ কি কৰোঁ কি কৰোঁ। তাৰপিছত তেওঁ ভাবিলে, ইয়াক মই কম যে দৈৱকীৰ গৰ্ভৰ পৰা পুত্ৰ জন্ম হ'লে ইয়াৰ হাতত অৰ্পণ কৰিম বুলি এনেকৈ ক'ব লাগিব, তেতিয়াহে কিজনে এৰি দিয়ে। এনেকৈ কৈছে, অকিবা দৈৱ কিৰ গর্ভে পুত্র নুপুজয়, কিবা কংস মরি আগে যাই জমালয়। কংখে যেবে নমরয় পুত্র হয়ে যাত, তার হাতে হুয় কিবা আরে কন্ধ পাত। তো মনে মনতে জুকিয়ে চাই আছে, মই মানে দৈবকের গর্ভর পর পুত্র জন্ম হলে তাক সমর্পণ করি বলে কম, তাক দিম বলে কম, কিজানে কংস তার আগতেই মরি যায়, কিজানে পুত্র কিজানে নহয়ে, এনেকুৱা ধৰণৰ অঙ্ক মিলাই আছে। আর পুত্র যদি হয়, কংস যদি বাঁচি থাকে, সেই পুত্রর হাতেরে কিজানে কংসরও মৃত্যু হব পাৰে, এনেকুৱা ধৰণৰ ভাবি ভাবি কথাটো জুকিয়াই চাইছে মনতে। অকুনে বুঝিবা কবিপরিত দৈব গতি, হেন পৰা মৰিষ কৰিয়া মহামতি। গতিকে দৈবৰ গতিটো কোনে বুজি পায়, তেওঁতো বিষ্ণু ভক্ত হয়, ভগৱানে যেনেকৈ কৰিব, যেনেকৈ যাৰ লিখা আছে তেনেকেই হ'ব। গতিকে তেওঁ এনেকুৱা এটা পৰামৰ্শ তেওঁ মগজুতে কৰিলে। অধহে অন্তৰ্গতে মন
মুখ তো হাসন্ত ঘাতুক কংস কহেল শুনাই বুলিলন্ত শুনিলা রাজা যেন আকাশী বসন দৈবকিত হন্তে নাহি তোমার মরণ অদান পুত্র যেবে ভইল ও কৃষ্ণ অদান পুত্র তহ যেবে ভইল মৃত্যু ভয় অহুম্পিব তোমা তো পজিলে পুত্র সয় কৈছে তুমি আকাশী বচনত কি শুনিলা তো দৈবকীৰ দৈবকীয়েতো মাৰো বুলি দৈবকীয়ে তোমাক মাৰিব বুলি আকাশী বচনটো কৰা নাই দৈবকীৰ পুত্ৰহে মাৰিব গতিকে দৈবকীৰ পুত্ৰ জন্ম হ'লে মই তোমাৰ হাতত অৰ্পণ কৰিম তুমি ভয় নকৰিবা এনেকৈ তেওঁ কৈছে বাসুদেৱে কংসক কৈছে অহেন শুনি দৈবকীক এৰি মহাবলী অপৰিৱৰ্তে আপোন গৃহক গৈলা চলি অহেন দেখি দেখি বসুদেৱ মনে মহাতুষ্ট ভৈলা ভাৰ্যায়ে সহিতে নিজ মন্দিৰক গৈলা তাৰপিছত বসুদেৱ যেনেকে হোৱাত কংসই দৈৱকীক এৰি নিজৰ ঘৰলৈ গুচি গ'ল অঁ ঠিকে আছে তেনেহ'লে গুচি গ'ল কংসই জানে বসুদেৱ সত্যত থকা মানুহ লোক গতিকে নিশ্চয় বসুদেৱে সেই কামটো কৰিবই গতিকে তেওঁ নিজৰ ভগিনীক দৈৱকীক এৰি দি মৃত্যুৰ পৰা ৰক্ষা কৰি ত্ৰাণ কৰি তেওঁ নিজৰ ঘৰলৈ গুচি গ'ল আকৌ বসুদেৱ দৈৱকীক লৈ নিজৰ ঘৰলৈ গুচি গ'ল কৃষ্ণ কতদিন অন্তরে দৈবকী মহাধৈন্যা জন্মিলন্ত অষ্টপুত্র আৰু এক কন্যা কীর্তিমন্ত নামে পুত্র ভইল প্রথমত বসুদেৱ দিলা নিয়া কংসৰ হাতত তাৰ পিছতে তেওঁৰ মানে আঠটা পুত্র এজনী কন্যাৰ জন্ম হয় প্ৰথম পুত্ৰৰ নাম আছিলে কীৰ্তিমন্ত সেই কীৰ্তিমন্ত যেতিয়া জন্ম হয় সেই জন্ম হোৱাৰ লগে লগে বাসুদেৱে কংসলৈ কংসৰ ওচৰলৈ আনিলে কংসক দিবলৈ কৃষ্ণ এৰিলন্ত পুত্ৰ স্নেহ অসত্য কদৰে কোনো দুষ্ট কোনো দুষ্ট আছে হৰি ভকতৰে জি মাঝি জনৰ মন মগ্ন ভৈল কৃষ্ণ পাৱে আন কোন বস্তু হিত মুখ কোন চাৰে গতিকে হৰি ভকতৰ কথাই বেলেগ যিজনৰ মন কৃষ্ণ পদ মগ্ন হৈছে যিজন একান্ত ভকত তেওঁ সকলো ইন্দ্ৰিয়বিলাক নিজৰ ইন্দ্ৰিয়বিলাক বিষয় বাসনাৰ বস্তুবিলাকৰ পৰা সম্পূৰ্ণভাৱে বশীভূত কৰিব পাৰে যেনেকৈ কাছয় কিবা এটা আক্ৰমণাত্মক বস্তু দেখিলে বা নিজৰ ভয় লাগিলে তেওঁ নিজে নিজৰ ভিতৰত গোটেই চাৰিওখন ঠেঙকে ভিতৰত সোমাই দিয়ে ডিঙিটিৰ সৈতে মানে লুকাই থাকে একো কৰিব নোৱাৰে কোনেও একো কৰিব নোৱাৰে ঠিক তেনেকুৱা ধৰণৰ মানে ইন্দ্ৰিয়বিলাকক তেওঁ বশীভূত কৰিব পাৰে গতিকে তেওঁৰ কাৰণে সেই কথাটো কোনো ডাঙৰ কথা নহয় বসুদেৱৰ মতে খুব দুখ লাগিলেও তেওঁ স্থিৰ হৈ থাকিব পাৰে সুখ লাগিলেও সেই একেই স্থিৰ হৈ থাকিব পাৰে এনেকুৱা ধৰণৰ মানুহ এজনে এনেকুৱা এজনৰ লোক এজনে কৃষ্ণৰ চৰণ সেৱাত যিজন একান্ত মনে ভক্তি হৈ যায় যিজনৰ তেওঁ মানে মুক্তিকো নিবিচাৰে বুলি কৈছে মুক্তিটো নিস্পৃহ যিটো সেই ভকতকনো মোৰ যিটো আমাৰ ঘোষা আছে এইখিনি বাসুদেৱৰ জীৱনত সুন্দৰভাৱে খাপ খাই যায় অহাশী বোলে কৃষ্ণ কংসে বোলে বাসুদেৱ কিনো পুণ্যশালী ইৰি দিলা পুত্ৰক সত্যক প্ৰতিপালি কংসই কৈছে তুমি কি পুণ্যবান মানুহ তুমি কৃষ্ণৰ ভকত তুমি বিষ্ণু ভকত হৈ তুমি নিজৰ সত্য ৰক্ষাৰ কাৰণে তুমি নিজৰ পুত্ৰক মোৰ ওচৰত ত্যাগ কৰিলা মোৰ ওচৰত দিবলৈ আহিলা হাসি বোলে নিয়াইতো সোমাল তোমাৰ আতন্তে কিছু ভয় নাহি কে আমাৰ তোমাৰ অষ্টম পুত্ৰ ভৈলে দিবানী এহি খেমোহৰ মৃত্যু শুনি আছো বাণী কৈছে তুমি এই ছোৱালটো লৈ যোৱা ছোৱালটো এই তোমাৰ পুত্ৰ তুমি লৈ যোৱা এই পুত্ৰৰ পৰা তো মোৰ একো ভয় নাই কাৰণ অষ্টম পুত্ৰৰ পৰাহে মৃত্যু হ'ব বুলি মই আকাশবাণীত শুনিছোঁ গতিকে তুমি এইটো লৈ যোৱা
ও হেন হনে বাসুদেব পুত্র কোলে ধরি আপন গৃহ কইলা মন্য পরিহরি নগৈলা সঞ্জাত ক্রূর কংসর বসনে আন বলে আন করে অহতি দুর্জনে।